হাই ফ্রেন্ডস, তো টুরিস্ট ব্লগ হিন্দী চেনেললৈ আপোনালোকক স্বাগতম জানাইছোঁ। আৰু এয়া মোৰ বন্ধু সতীৰ্থ। চ' আমি ভৈৰৱকুণ্ড গৈ আছোঁ, তাত তেল ডিপুত। এইটো আমি ওদালগুৰি তেল ডিপুত আমি তেল লৈ আছোঁ। তোমালোক আহিব লাগিব দেই, ভিডিঅ' এটা বনাব কৰা নাই, চেষ্টা কৰিছোঁ। তো ভাল লাগিলে ছাবস্ক্রাইব কৰিব চেনেলটো। হাই ফ্রেন্ডস, তো ফাইনেলি আমি আমাৰ লক্ষ্যস্থানত আহি পালোঁ, ভৈৰৱকুণ্ড। মই আপোনাক আমাৰ গ্ৰুপৰ সকলোকে চিনাকি কৰি দিব ওলাইছোঁ। তো প্ৰথমতে দিছোঁ আমাৰ চিন্তাবাদী, তো বহুত ভাল ল'ৰা এইটো। নম্বৰটো পাইলট, ঠিক আছে। হাই দিদি, হাই সুনীল, মিউজিক মাষ্টাৰ, এইফালে আমাৰ সুমিত, এইটো আমাৰ ৰাহুল, মুকুট, শুনো, হাই, এইটো আমাৰ বৰদেকা, এইটো বৰদেকা। চ' এতিয়া আমি অৰুণাচললৈ যাই আছোঁ। এইখন হৈছে অৰুণাচল আৰু অসমৰ সীমা পাহাৰ, ইফালে অসম আৰু এইখন হিমালয় পৰ্বত। বহুত ওচৰৰ পৰা দেখা পায়। চ' ফাইনেলি আমি অৰুণাচলত প্ৰৱেশ কৰিলোঁ। তো এইখন হৈছে অৰুণাচলৰ পাহাৰ, অৰুণাচলৰ পুলিচ গেট আমি পাৰ হ'লোঁ।